হয় মৰাণনগৰৰ দোকানে দোকানে নিৰ্বাচনী প্ৰচাৰ চলাইছে মন্ত্ৰী যোগেন মোহনে আৰু নিৰ্বাচনৰ দিন সমুচাপি অহাৰ লগে লগে মন্ত্ৰী যোগেন মোহনৰ তৎপৰতা বৃদ্ধি পাইছে ইতিমধ্যে যোৰহাট লোকসভা সমষ্টি প্ৰাৰ্থীৰ হৈতেও কেবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে বিগত দিনকেইটাত মন্ত্ৰী যোগেন মোহনে আৰু এই মুহূৰ্তত দোকানে দোকানে আশীৰ্বাদ বিচৰা পৰিলক্ষিত হৈছে মন্ত্ৰী যোগেন মোহনে ইতিমধ্যে যি প্ৰচাৰ পত্ৰিকা বিতৰণ কৰাৰ লগতে ইতিমধ্যে মই কথা পাতিবলৈ বিচাৰিম মন্ত্ৰী যোগেন মোহনৰ সৈতে কথা পাতিবলৈ বিচাৰিম কি ক'ব বিচাৰিম আজি মই মৰাণ চহৰৰ ব্যৱসায়ীসকলৰ লগত মই চিনাকিয়ে গোটেইসকলৰ লগত এঠাইৰ নিৰ্বাচনত মাত দিয়াটো মোৰ দায়িত্ব আৰু তেখেতসকলৰ ওচৰত তেখেতসকল এটা অনুষ্ঠান ব্যৱসায়ীসকল দিনত বহু মানুহ লগ পায় সকলো সজাগ সচেতন মানুহ আহে সাধাৰণ মানুহ আহে তেওঁলোকৰ লগৰ মনৰ ভাৱবিলাক বুজি পায় গতিকে তেওঁলোকে এই নিৰ্বাচনৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে ব্যৱসায়ীসকলে গতিকে তেখেতসকলে যদি ১০০জন কাষ্টমাৰ পায় ১০০জনৰ লগতো কথা পাতিব পাৰে গতিকে আমি তেখেতসকলক অনুৰোধ কৰিছোঁ যাতে দেশখনৰ সুৰক্ষাৰ স্বাৰ্থত উন্নয়নৰ স্বাৰ্থত এইবাৰ আকৌ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক যাতে শাসনত বহাব পাৰি তাৰ কাৰণে বিপুল ভোটত জয় কৰিবৰ কাৰণে তেওঁলোককো আমি অনুৰোধ কৰিছোঁ গতিকে তেখেতসকলৰ সঁহাৰি সম্পূৰ্ণ সঁহাৰি আছে মই যিমানকেইখন দোকানত এতিয়া মই বা ব্যৱসায়ীসকলৰ লগত সম্পৰ্ক কৰিলোঁ আটাইসকল হাঁহি মুখে কোৱা মানেই তেওঁলোক পক্ষত আছে হাঁহি মুখে আমাক আদৰিছে বা কথাখিনি শুনিছে কাৰণ আমাক সহায় জনাইছে ধন্যবাদ সমষ্টিটো যোৰহাট লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত আপুনি ঘূৰিছে কেনেকুৱা দেখিছে কিমান নাই ছবিখন ভাল আজি আমি কৈছোঁ ৩ লাখ ব্যৱধানত আমাৰ জয়ী হোৱাটো আমাৰ প্ৰায় নিশ্চিত হয়তো এই সময়ৰ শেষৰ ফালে আৰু পৰিস্থিতি সলনি হ'ব পাৰে কাৰণ দিনক দিনে মানুহে কিছুমানে বুজি পোৱা নাছিল এতিয়া বুজি পাইছে কিয় দিব লাগে এই কথাখিনি কংগ্ৰেছৰ শাসনত কেনেকুৱা অত্যাচাৰ পালে আৰু এতিয়া কিমান মৰম পাইছে আদৰ পাইছে উন্নয়ন পাইছে এই কথাবোৰ ৰাইজে লাহে লাহে বুজি উঠিছে আৰু সেইকাৰণে দিনক দিনে আমাৰ ভোটৰ পৰিকুৱা হেৰিটো বাঢ়ি গৈছে ডিফাৰেঞ্চটো বাঢ়ি গৈছে হ'ব শক্তিশালী তেওঁলোকৰ দল শক্তিশালী নহয় প্ৰাৰ্থীৰ লগত নিৰ্ভৰ নকৰে দল চৰকাৰ যি বনাব চৰকাৰে আঁচনি ল'ব আইন প্ৰণয়ন কৰিব এতিয়া চৰকাৰ হ'ব লাগিব চৰকাৰ হ'লেহে আঁচনি দিব এজন শক্তিশালী প্ৰাৰ্থীয়ে যদি জয়ী হৈ গৈ অকলে এখন আইন বনাব নোৱাৰে আঁচনি তৈয়াৰ কৰিব নোৱাৰে গতিকে এইবিলাক কথা ৰাইজে বুজিছে এতিয়া গতিকেলৈ তেওঁ কিমান শক্তিশালী যোৱা 10 বছৰ কলিয়াবৰত তেওঁ নিজেই প্ৰতিনিধি থাকি কি আনিলে আপোনালোকে চাওক মোৰক কলিয়াবৰত যাওক যোৱাকালি কলিয়াবৰৰ ভোটাৰে কৈছে যে আমি একোৱেই নাপালোঁ চিনিয়ে নাপালোঁ মানুহটো নাহিলে এদিনো দেৰগাঁও ছাইডটোত তেখেতৰ ইফালে এটা পৰিছিলে এতিয়া যিটো যোৰহাট লোকসভাত আহিছে গতিকেলৈ তেওঁৰ মুখে কোৱা কথাত আজিকালি ৰাইজে বিশ্বাস নকৰে প্ৰেক্টিকেলি ফিল্ডত যি আহিছে মানুহৰ হৃদয় স্পৰ্শ কৰিছে সুখত সুখী দুখত দুখী হৈছে সেইজন জনপ্ৰতিনিধিকে তপন গৈ সকলো সময় অনুষ্ঠান প্ৰতিষ্ঠানত আহে গতিকে তেখেতক এইবাৰ আদৰিব বিপুল ভোটত জয় হ'ব এয়া হৈছে মন্ত্ৰী যোগেন মোহন ইতিমধ্যে তপন গগৈ হৈ যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী তপন গগৈ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে মন্ত্ৰীগৰাকীয়ে আৰু এক প্ৰকাৰ দাবী কৰিছে যে দৃঢ় বিশ্বাস মন্ত্ৰীগৰাকীৰ যে এইবাৰ যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰায় ৩ লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব তপন গগৈ আৰু এনেধৰণে মৰাণনগৰৰ মাজৰে মৰাণনগৰৰ দোকানে দোকানে নিৰ্বাচনী প্ৰচাৰ চলাইছে মন্ত্ৰী যোগেন মোহনে।